Hello everyone, আজি বনাবলৈ লৈছো বিলম্বি টেঙাৰ আচাৰ আৰু সকলোকে মই বনস্মিতাই মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। তেনেহলে আহকচোন চাও। এয়া বিলম্বি টেঙা, মই বিলম্বি টেঙাখিনি ৰাতি নিমখত ভিজাই থৈছিলো আৰু এয়া কোমল হৈ গল। এতিয়া কাটি লম। এটা টেঙা মই 4 ফালকে কাটি লৈছো। টেঙাখিনি কাটি হৈ গল। এতিয়া ভালদৰে চালনীখনত মিলি লৈ মই জোখমতে হালধি দি দিম। আৰু দুটা ভোট জলকীয়া দি লৈছো। এতিয়া টেঙাখিনি ৰ'দত শুকাবলৈ দিম। টেঙাখিনি ভালদৰে শুকাই গৈছে। মই 2 দিন ৰ'দত দিলো আৰু জলকীয়াকিটাও ভালদৰে কাটি দিলো। এতিয়া আচাৰৰ বাবে মছলাখিনি বনাই লম। তাৰ বাবে মই এচামুচ চব গুটি, এচামুচ জিৰা, এচামুচ বগা সৰিয়হ, আৰু অলপমান পাঁচফোৰণ লৈ লৈছো। এতিয়া কেৰাহীখন গৰম কৰি মই মছলাখিনি ভাজি লম। বেছি সময় ভাজিব নালাগে, সৰিয়হকিটা ফুটালৈকে ভাজি ললেই হ'ল। মোৰ ভাজা হৈ গৈছে। এতিয়া কাঢ়ি লম। এতিয়া এইখিনি মিক্সিটো পিচিব পাৰে, কিন্তু আচাৰত অকণ গোটা গোটা হৈ থাকিলে মছলাখিনি খাই ভাল লাগে। সেইকাৰণে মই খুন্দনাতে খুন্দি লম। এইখিনি মই এতিয়া খুন্দনাত খুন্দি লওঁ। এয়া মোৰ মছলা খুন্দা হৈ গ'ল। এতিয়া কেৰাহীখন গৰম কৰি মই তাত জোখমতে মিঠাতেল দি লম। আৰু এইখিনি ভালদৰে গৰম হৈ গৈছে। মই গেছৰ ফ্লেমটো অফ কৰি লম আৰু পাঁচফোৰণকিটা দি দিম। পাঁচফোৰণকিটা ফুটি অহাৰ পাছত অলপ লৰাই লৈ মই তেলখিনি কাঢ়ি থম। এতিয়া তেলখিনিত টেঙাখিনি দি দিম। আৰু গোটেইখিনি মিক্স কৰি লম। খুন্দি ৰখা মছলাখিনি দি দিম। আৰু এতিয়া ভালদৰে গোটেইখিনি মিহলাই লম। এতিয়া অলপমান নিমখ দি দিছোঁ। মই নিমখ ইয়াত দিয়া নাছিলোঁ, কাৰণ মই টেঙাখিনি গোটেই ৰাতিটো নিমখত ভিজাই থৈছিলোঁ। আৰু এতিয়া অকণমান কম পোৱাৰ কাৰণে মই নিমখ অকণমান দি দিছোঁ। মোৰ আচাৰখিনি বনাই হৈ গ'ল। এতিয়া মই এই চিচাৰ বটলটো ভালদৰে ধুই মুচি লৈছোঁ। অকণো পানী ৰাখিব নালাগে, পানী ৰাখিলে আচাৰখিনি বেয়া হৈ যায়। আৰু আপোনালোকে বিচাৰিলে ইয়াত ভিনেগাৰো দি ল'ব পাৰে। মই দিয়া নাই, কাৰণ মোৰ আচাৰ অকণমানহে হ'ল। সেইকাৰণে এতিয়া মোৰ আচাৰখিনি বনাই হৈ গ'ল। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। তেতিয়ালৈ বাই বাই।